নমস্কাৰ খুলুমবাই এণ্ড গুড মৰ্ণিং মোৰ আন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে আদৰণি জনালোঁ আৰু আশা কৰোঁ আপোনালোকে ভালেই আছে আৰু ময়ো বহুত ভালেই আছোঁ নতুন নতুনকৈ বিয়া হৈছোঁ আৰু ইমান ধুনীয়া এখন ঘৰ পাইছোঁ ভাল মা পাইছোঁ দেউতা পাইছোঁ আৰুনো মোক কিহৰ আনহেপী হ'ম আৰু জীৱনতনো কি কাৰ কি অহংকাৰ এনেওতো এদিন মানুহ আঁতৰি যাবই লাগিব সেয়া জীয়াই থকা দিনকেইটাত সকলোৰে লগত মিলিজুলি আৰু হাঁহি ধেমালিয়ে পাৰ কৰাটোৱে প্ৰকৃত আৰু মই ঘৰৰ পৰা বহুত আঁতৰ আছোঁ মাহঁতৰ পৰা তথাপি এয়া অনুভৱ হ'ব দিয়া নাই ইমান ধুনীয়া মা দেউতা আৰু মই ভাষাৰে শব্দৰে প্ৰকাশ কৰিব নোৱাৰোঁ ইমানেই সুখী আৰু আশা কৰোঁ যে ভগৱানে সদায় এনেদৰে আমাক ৰাখক হাঁহি ফূৰ্তি ধেমালিৰে পাৰ কৰাই দিয়ক আমাৰ দিনবোৰ আৰু আজি মই বহুতেই হেপ্পী আছোঁ বিশেষকৈ আজি আমাৰ ঘৰৰ পৰা মানুহ আহিব আৰু কোন কোন আহিব আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু আজি দিনটোৰ ব্লগ মই আজি কৰিম আপোনালোকে সম্পূৰ্ণকৈ চাব আৰু ভিডিঅ'খিনি মৰম কৰিব আৰু মোক অলপ অলপ মৰম দিব প্লিজ আৰু মোৰ ভিডিঅ'বোৰ যদি ভাল লাগে প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব আৰু মা আৰু মই এনেকৈ ধেমালি কৰি থাকোঁ আৰু ঘৰত মানুহ নাই যিহেতু মা দেউতা মই আমি এনেকৈ ধেমালি কৰি থাকোঁ আৰু মৰম দিব মোৰ ভিডিঅ'বোৰ আহক তেনেহ'লে ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু অপেক্ষা মাতোঁ এতিয়া ঘৰৰ মানুহ আহি পালে আপোনালোকক দেউতাই বজাৰ গৈছিলে আৰু বজাৰৰ পৰা গাহৰি মাংস লৈ আহিলে আৰু মই গাহৰি মাংস আলুৰ লগত অলপ আৰু এয়া কাটি ল'লোঁ আলু আৰু এইখিনি ৰাফলি খুন্দি লোৱা আদা নহৰু আৰু জলকীয়া আৰু এইপিনে পিঁয়াজ কাটি থৈছোঁ এয়া জ্বলাই ল'লোঁ গেছ আৰু ইয়াত পাতি দিলোঁ এতিয়া কেৰাহী কেৰাহীটো কলা হৈ গ'ল ইগনৰ কৰিব কাৰণ বনোৱা বহুত দিন হৈ গ'ল আৰু পুৰণাও হৈছে সেইটো কাৰণে কলা হ'ল দি দিলোঁ তেল কাৰণ গাহৰিত ইমান তেল নাই সেয়ে অকণমান তেল দি দিছোঁ তেল গৰম হৈ গ'ল আৰু ইয়াতে দি দিছোঁ পিঁয়াজ আৰু ইয়াত সোৱাদ অনুসৰি নিমখ হালধি সেইখিনি দি লৈছোঁ আৰু মছলাখিনিৰ লগত তেলৰ লগত ভালকৈ এনেকৈ লৰাই লৰাই ভালকৈ ফ্ৰাই কৰি ল'ম তাৰপিছত অকণমান মাংসখিনি ভিজাৰ পিছত আলুখিনি দি দিম আলুখিনি দি এনেকৈ তেলৰ লগত মিহলাই দিলোঁ আৰু পিচি ৰখা আদা নহৰু পেষ্টটো ইয়াতে এতিয়া দি দিলোঁ এইখিনি আধা ভজা হৈ গ'ল আৰু এতিয়া ইয়াত দি দিম ইয়াৰ এইফালে গৰম পানী বনাই থৈছোঁ আৰু এইখিনি দি দিম গৰম পানী জোল বনাম সেয়ে ইয়াত গৰম পানী দি দিলোঁ ইয়াতে আৰু এইখিনি উতলিবলৈ দিম আৰু এতিয়া বনাম বাঁহৰ গজালি আৰু মাংস ভাজি এতিয়া এইখিনি উতলিব দি মাংসখিনি কোমল হোৱালৈকে আৰু অলপ পানী দি দিছোঁ এইখিনি চাওক ইমান ধুনীয়াকৈ উতলাইছে আৰু মাংসখিনিও কোমল হৈ গ'ল আৰু আলু কোমল হৈ গ'ল আৰু এতিয়া ইয়াতে দিম ধনিয়া পাত্তা এইপিনে মোৰ গাহৰি আৰু আলু জোল হৈ গ'ল এতিয়া বনাম বাঁহৰ গজালিৰ লগত গাহৰি মাংস প্ৰথমতে দি লৈছোঁ তেল এইপিনে দি দিলোঁ মাংসখিনি আৰু মছলাখিনিৰ লগত ভালদৰে মিহলি হোৱাকৈ ভাজি লৈছোঁ এইখিনি ভাজি ভাজি তেলখিনি উলিয়াই দিলোঁ আৰু ইয়াতে দি দিছোঁ বাঁহৰ খৰিচাখিনি এয়া বেম্বু চুট আৰু এয়া গাহৰি মাংস আধা কুক হৈ গ'ল আৰু অকণমান এনেকৈ ভাজি ভাজি মাংসখিনি কোমল হোৱালৈকে ৰাখিম আৰু খোৱাবলৈ হ'ব ফাইনেলি মোৰ বাঁহৰ গজালি আৰু মাংস ৰেডি ইয়াত ধনিয়া দি দিলোঁ এতিয়া হৈ গ'ল আমাৰ প্ৰিয় দুটা তোমালোকৰ চফৰ আজিতে আহিহ মেলেলিয়ে কিয় লেকি আহিহ
আহি পায়ে ফ্রেশ হয় ইয়া খানা দবাই দিছে আর ইয়া গাহরি মাংস বহুদিনের ব্রত একেলগে ভাত খাইছো কেনকা লাগিছে খাবলে ঠিক আছে তেনহলে আমি ভাত খাইলো আর পুনের দিন নতুন ভিডিও আকো লগ পায় লগ পাম আর ইপিনে পোহর হয়ে আছে সেকারণে ভালকে দেখা পাওয়া নাই ঠিক আছে বাই বাই।